Curiosity. ब्रेकिंग न्यूज एक मुहूर्त गोरखुटीर घटनार न्यायिक तदंत घोषणा करा हुए मुख्यमंत्री घोषणा कर तदंतर कथा और उच्छेद बाधा प्रदानकारी चीन निर्देशना दिया पुनरबार उच्छेद अभियान जीत आज प्रशासने चलाइल गोरखुटी एक उत्तप्त परिस्थितिर सृष्टि हल गोरखुटीर ढलपुर और गोरखुटीर घटनार न्यायिक तदंतर घोषणा करा हुए न्यायिक तदंत दिया হৈছে মুখ্যমন্ত্রী ঘোষণা করিলে তদন্তৰ বিষয়ে উচ্ছেদত বাধা প্ৰদানকাৰীক চিনাক্তকৰণৰো দিয়া হৈছে নিৰ্দেশনা বিজেপি কেৱল এটা ৰাজনৈতিক দল নহয় মানৱ জাতিৰ বাবে উৎসৰ্গিত এটা সত্তা বিজেপি উত্তৰ গুৱাহাটীত অনুষ্ঠিত বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকত এই উদাত্ত ভাষণ প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে কলে যে অসমৰ ভাগ্য পৰিৱৰ্তনৰ বাবে অনাগত পাঁচ বছৰ আমাৰ বাবে হ'ব সোণোৱালী সময় ভাৰতৰ আশীৰ্বাদে আৰু এই সভ্যতা সংস্কৃতিৰ আশীৰ্বাদে কোভিডৰ সৈতে যুঁজিবলৈ মোদী ডাঙৰিয়াক অযুত শক্তি প্ৰদান কৰিলে আমাৰ কাৰণে চিন্তা কৰিবলৈ এজন ব্যক্তি আছে সেইজন ব্যক্তিৰ নামে হৈছে নৰেন্দ্ৰ মোদী অক্সিজেনৰ তাৰণাত অসমত এজন লোকৰো মৃত্যু নহল বৰঞ্চ আমি গৌৰৱ অনুভৱ কৰোঁ যে উত্তৰ পূৰ্বৰ প্ৰত্যেকখন ৰাজ্যলৈ অসমৰ পৰা আমি অক্সিজেন দিবলৈ আমাৰ শক্তি আছিলে সামৰ্থ্য আছিলে পৰম পিতাই আমাক সেই শক্তি দিছিলে প্ৰধানমন্ত্ৰীৰ গৰীব কল্যাণ যোজনা আমাৰ আঁচনি জল জীৱন মিছন আমাৰ আঁচনি প্ৰধানমন্ত্ৰীৰ কৃষি বীমা যোজনা আমাৰ আঁচনি আৰু এই আঁচনিবিলাকত আমি যেতিয়া সেই শেষজন লোকৰ ঘৰৰ দুৱাৰ মুখলৈ লৈ যাব পাৰিম সেয়া হৈছে আমাৰ সফলতা যোৱাকালি নিশা বাৰ বজাত টুইটাৰত দেখিছিলোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমেৰিকালৈ গৈছে কোনো প্ৰয়োজন নাছিল কিন্তু ফ্লাইটৰ ভিতৰত তেওঁ ফাইলত চহী কৰিছে আৰু ডিঙিত ওলমি আছে গৌৰৱৰ সেই অসমৰ গামোচাখনি ইয়াতকৈ আমাৰ জাতিৰ প্ৰতি ভাল পোৱা আৰু কি হ'ব পাৰে কিন্তু অসমৰ পৰা আমি দহ বছৰ কাৰোবাক প্ৰধানমন্ত্ৰী কৰিছিলোঁ কিন্তু ডিঙিত এদিনৰ বাবেও গামোচাখন দেখাৰ আমাৰ সৌভাগ্য হোৱা নাছিল মোৰ আজিও মনত আছে ভূপেন হাজৰিকাক ভাৰত ৰত্ন দিয়াৰ পিছত কংগ্ৰেছৰ এজন নেতা মল্লিকাৰ্জুন খাৰ্গে কৰ্ণাটকত কৈছিল যে ও গানে ওলা লোককো কিউ ভারত রত্ন দিয়া গিয়া ভূপেন হাজরিকা গানে ওলা লোক নহয় ভূপেন হাজরিকা অসমিয়া জনজীবনের আয়ুষ রেখা তেখেতে আমার বাবে সর্বস্ব দি থৈ গৈছিল আজি সেই গৰাকী ব্যক্তিক সন্মানিত কোনে কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সপোনতো ভবা নাছিল যে উৰিষ্যাৰ পাৰাদ্বীপৰ পৰা তেল আহিব আৰু গোলাঘাটত নুমলীগড় রিফাইনেরিয়ে অসমৰ তেল নহয় সাগৰৰ পৰা লৈ অহা তেলেৰে তেল শোধন কৰি তাক বিশ্বৰ বজাৰলৈ ৰপ্তানি কৰিব 9 মিলিয়ন মেট্ৰিক টন আজি সমগ্ৰ অসমৰ যি ক্ষোভ আছিল অসমীয়াৰ যি আবেগ আছিল যে আমাৰ তেল লৈ যায় মোদী ডাঙৰীয়াই গোটেই কনচেপশ্যনটোৱে বদলাই দিলে যে আমাক তোমালোকৰ তেল নালাগে তোমালোকৰ তেল তোমালোকৰ লগত থাকিব আজি ইমান বছৰ ধৰি অসমে ভাৰতক তেল দিলে এতিয়া ভাৰতে অসমক তেল দিব সেই ধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ৰাষ্ট্ৰবাদৰ এক নতুন সংজ্ঞা তেখেতে আমাৰ বাবে নিৰূপণ কৰিলে আৰু মাত্ৰ ছমাহৰ ভিতৰতে আমি অসমত এইমছ পাম আমি কল্পনা কৰা নাছিলোঁ আমাক স্কুলত থাকোঁতে কোৱা হৈছিল যে আন্দোলন নকৰিলে অসমে একো নাপায় নুমলীগড় ৰিফাইনেৰীৰ কাৰণে কোনে আন্দোলন কৰিলে গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ কাৰণে কোনে আন্দোলন কৰিলে এইমছৰ বাবে কোনে আন্দোলন কৰিলে ইষ্ট টু ৱেষ্ট কৰিডৰৰ বাবে কোনে আন্দোলন কৰিলে শিলচৰত ৰাজধানী লৈ যাব লাগে কোনে আন্দোলন কৰিলে এতিয়া আন্দোলন নহয় এতিয়া আমি অষ্টলক্ষ্মী
এতিয়া আমি অসম ভাৰতৰ মুখ্য ধাৰাত আজি আমি উপস্থিত হৈছো এই 3 কোটি 30 লাখ অসমীয়াই নিজৰ ভাগ্যৰ পৰিৱৰ্তন কৰিব লাগিব আৰু ভাগ্যৰ পৰিৱৰ্তন কৰাৰ সোণালী সময় অনাগত 5টা বছৰ এই 5টা বছৰত আমি যদি পিছ পৰি যাও মই নাভাবো অসমে কেতিয়া উভতাই আৰু সুযোগ পাব বুলি নিজৰ বাবে গাড়ী এখন কিনিবৰ বাবে নিজৰ বাবে মাটি এডোখৰ কিনিবৰ বাবে আমাৰ হাতত হয়তো সময় থাকিব কিন্তু অসমক আগবঢ়াই লৈ যোৱাৰ বাবে আমাৰ আৰু সময় নাথাকিব এদিন যেনেকে লাচিতে খৰাই ঘাটৰ শেষৰণ যুঁজিছিল অসমৰ সভ্যতা বিকাশৰ বাবে এই আমাৰ শেষ সময় আৰু এই 5টা বছৰৰ প্ৰত্যেকটো ক্ষণ প্ৰত্যেকটো পল আমি জনতাৰ বাবে উৎসৰ্গা কৰিব লাগিব অসম মাতৃৰ বাবে উৎসৰ্গা কৰিব লাগিব মোক কোনোবাই কোনোবাই কয় স্পীড বেছি হৈছে নেকি বহুত পিছুৱাই আছো প্ৰত্যেকটো ক্ষেত্ৰতে পিছুৱাই আছো কোনো মন্ত্ৰী কোনো বিধায়ক কোনো সংসদ আমি যদি এইবাৰ খুব চেষ্টা কৰোঁ কালে আমাক কেতিয়াও ক্ষমা নকৰে সময়ে আমাক কেতিয়াও ক্ষমা নকৰে কাল আৰু সময়ে আমাৰ ফালে চাই আছে অসমৰ যদি ভাগ্য পৰিৱৰ্তন কৰিব লাগে আমি পৰিৱৰ্তন কৰিব পাৰিম আৰু যদি আমাৰ ব্যক্তিগত চিন্তাৰে আমাৰ জীৱন যদি আগুৱাই লৈ যাব খোজো আমি ব্যক্তিগত জীৱনত সফল হ'ম কিন্তু ৰাষ্ট্ৰভক্তি জাতিৰ প্ৰতি থকা আমাৰ শ্ৰদ্ধা কৰবাত নহয় কৰবাত পিছ পৰি যাব মই ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেকজন কাৰ্যকৰ্তাক অনুৰোধ কৰিম এই 5টা বছৰ ৰাইজৰ বাবে এই 5টা বছৰ মোৰ প্ৰিয় জন্মভূমিৰ বাবে এই 5টা বছৰ অসমৰ বিকাশ আৰু অসমৰ প্ৰগতিৰ বাবে মই ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেকজন বিষয়ববীয়াক অনুৰোধ কৰিম সুযোগ ভগৱানে বারে বারে নিদিয়ে অসমৰ ভাগ্য লিপিত এক প্ৰকাৰ কব গলে গ্ৰহ এতিয়া তুংগত আছে এই সুযোগ যদি আমি ব্যৱহাৰ কৰিব নোৱাৰো সময় আৰু নতুন প্ৰজন্মই আমাক কেতিয়াও ক্ষমা নকৰিব সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মান মুখ্যমন্ত্ৰীৰ খং ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দ্বিতীয়টো দিনত বন্ধ প্ৰেক্ষাগৃহত মুখ্যমন্ত্ৰীৰ খঙৰ ভমক উঠিল সাংসদৰ ওপৰত পিছে কিয় সাংসদৰ কাম কাজ দেখি খঙৰ ভমক উঠিল মুখ্যমন্ত্ৰীয়ে সাংসদক ৰঙা চকু মুখ্যমন্ত্ৰীয়ে এই প্ৰেক্ষাগৃহটোৰ ভিতৰতে খং উঠিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰধানমন্ত্ৰীৰ নিৰ্দেশ নমনা সাংসদক ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষৰ সন্মুখতেই মুখ্যমন্ত্ৰীয়ে কৰিলে সমালোচনা মুখ্যমন্ত্ৰীৰ খঙৰ কাৰণ কি জানেনে অসমৰ সাংসদে হেনো কাম নকৰে গতিকে মুখ্যমন্ত্ৰীৰ যুক্তি অসমৰ সাংসদে টিকট বিচৰাৰ নৈতিক অধিকাৰ নাই উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱা ক্ষেত্ৰত অনুষ্ঠিত ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দ্বিতীয় দিনা ৰাজ্যৰ বিজেপি সাংসদৰ ওপৰত অসন্তুষ্টি প্ৰকাশ কৰিলে হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশ আছিল অসমৰ সকলো সাংসদে পৰিদৰ্শন কৰক অংগনবাড়ী কেন্দ্ৰ অসমৰ ল'ৰা ছোৱালীয়ে সুবিধা পোৱা নোপোৱাৰ বুজ ল'ব লাগে সাংসদসকলে কিন্তু এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্দেশক গুৰুত্ব নিদিয়াৰ অভিযোগ মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ মন্তব্যত প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ মন্ত্ৰী হিচাপে মোৰ দায়িত্ব বহুত বুলি কৈ ক'লে তথাপিও মই মোৰ সমষ্টিত অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰিছোঁ মই এতিয়া ভাৰত চৰকাৰ মন্ত্ৰী হ'ম আৰু দুটা ডাঙৰ ডাঙৰ বিভাগ আছে পেট্ৰলিয়াম আৰু লেবাৰ আৰু গোটেই ভাৰতবৰ্ষ ঘূৰি ফুৰিবলগীয়া দুদিন আগত নিশ্চয় গম পাইছে নাগালেণ্ডো যাবলগীয়া হৈছে এনেকুৱা কথা নহয় মই যোৱা নাই খবৰ লগাব আপোনালোক দলিয়ান সমষ্টিত ৰামেশ তেলী অংগনবাড়ী চেণ্টাৰত গৈছে আৰু নামো কৈ দিছোঁ সেই অংগনবাড়ী চেণ্টাৰটো যদি ইচ্ছা কৰে আপোনালোকে এনকোৱাৰী কৰি চাব কিন্তু এইটো হ'ব পাৰে কোনোবা হয়তো সাংসদবিলাক নাযাব পাৰে কিন্তু আমি নিশ্চয় যাব লাগে কাৰণ এই অংগনবাড়ী চেণ্টাৰত আমি যথেষ্ট পইচা দিওঁ ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দ্বিতীয় দিনাৰ আৰম্ভণিতে কেন্দ্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষৰ উপস্থিতিত বিজেপিৰ সাংসদ বিধায়ক আৰু জিলা সভাপতিৰ উপস্থিতিত অনুষ্ঠিত হৈছিল চিন্তন বৈঠক এই চিন্তন বৈঠকতে জিলা সভাপতিসকলকো সকীয়নি মুখ্যমন্ত্ৰীৰ
ঘৰত বহি থাকিলে দল নচলে, কোনোবাই নোৱাৰিলে ত্যাগ কৰক দায়িত্ব। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় বন্ধ প্রেক্ষাগৃহৰ ভিতৰত সাংসদৰ বিৰুদ্ধে যিখিনি অসন্তুষ্টি ব্যক্ত কৰিলে, সেই অসন্তুষ্টি সন্তুষ্টিলে কেনেধৰণে ৰূপান্তৰ কৰিব সাংসদসকলে, সেয়া কিন্তু সময়ৰ এক প্ৰশ্ন হৈ ৰ'ব। তাৰ লগতে জিলা সভাপতিসকলৰ প্ৰতি যিখিনি তেওঁ অসন্তুষ্টি ব্যক্ত কৰিছে, সেই অসন্তুষ্টিও জিলা সভাপতিসকলে কেনেধৰণে সন্তুষ্টিলে বদলি কৰি তেওঁলোকে দলৰ বাবে কাম কৰিব পাৰে, সেয়াও আচলতে সময়েহে ক'ব। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে মই উত্তৰ গুৱাহাটীৰ পৰা ৰাজু বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ, ধন্যবাদ। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড।